साथ गो यारो तो मुस्कुराने की মানুহ চিনি পাই আছে যেহেতু আগতে বহুতে তাক জানা নাছিলে চিনা নাছিলে এতিয়া অকল আমাৰ ফুৰমৰ চেনেলৰ দ্বাৰা চিনি পাই আছে যেহেতু আপোনাৰ সাপোর্ট কৰি আছে তাৰ বিনিময়ে তাক চিনি পাই আছে এতিয়া আকৌ আজি তাৰ ওচৰত আহিছো আমি আকৌ তাৰ গান শুনিম আৰু আপোনাক শুনিব এতিয়া আনোৱাৰ দাৰ পৰা সুধিম যে তেওঁৰ অভিজ্ঞতা কেনেকুৱা কেনেকুৱা আপোনাৰ অভিজ্ঞতা কেনেকুৱা আছিল মোৰ অভিজ্ঞতা মানে বহুত ভাল লাগিছে মই ফাৰ্ষ্ট তাৰ যেতিয়া সৰু সৰু ফেচবুকত ভিডিঅ' চাইছিলো তাৰমানে আমাৰ মানে চাই ইমানেই ভাল লাগিছে তাক বিচাৰি উলিয়াই আমি দুজনে যিমান মানে চেষ্টা কৰিছো বিচাৰিব ৰাতিপুৱাৰ পৰা দুপৰীয়া গৈছো বিচাৰি গৈছো ওলাওঁতে ওলাই গৈছে সেইদিনাখন তাক বাইটিক দিয়া দুটা গান আমি ভিডিঅ' শ্বুট কৰিছো দুটা গান শ্বুট কৰিছো তাৰ ৰিহাৰ্চেল কৰি আছো বৰ্তমান আমি চেষ্টা এটা কৰি আছো যাতে এই ভাইটিজন অলপ আগুৱাই যাব পাৰে আৰু আমাৰ দ্বাৰা একো নহ'ব যদি আপোনালোকৰ সহযোগ নাথাকে সহযোগ কেনেকৈ থাকিব আপোনালোকে চাব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি কিবা দিহা পৰামৰ্শ থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্টত জনাব যিখিনি অভিজ্ঞতা হোৱা নাই যে তেওঁক আমি ভাইৰেল কৰিব পাৰিম একমাত্ৰ আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব কি কয় এটা শ্বেয়াৰ কৰিব লাগে বাছ আৰু এটা লাইক তাৰ কাৰণে ইমানটোৱে আৰু হেল্প কৰিব পাৰে না ভাইটিক এয়া এই ভাইটি আছে ইয়াত সো ভিউয়ার্স এতিয়া আমি গৈ আছো আৰু এটা গান মানে গীত ভাইটিয়ে পৰিৱেশন কৰিব আৰু সকলোৱে আমি গৈ আছো চাওক এই চাওক পিছফালে চাওক সকলো আছে চাওক আৰু এই ভাইটিৰ নাম কি সোন হা সোনু সোনু তেওঁ বহুত ধুনীয়া ভিডিঅ' কেপচাৰ কৰিব জানে আৰু আমাৰ অবিনাশ আখত আছে ৰিহাৰ্চেল কৰি আছো অকণ যিহেতু আপোনালোকক গান শুনাব বহুত কষ্ট কৰি আছে তাক চাপৰ্ট কৰিব লাগে আপোনালোকে চ' এতিয়া আমি সেইখিনিত যাম আমি এনেকুৱা ধৰণৰ কণ্টেণ্ট আপোনালোকৰ কাৰণে আনি থাকিম এনেকুৱা ধৰণৰ প্ৰতিভা আমি বিচাৰি ফুৰো আৰু বহুত জলদি আপোনালোকৰ কাৰণে স্পেচিয়েল পাব্লিক ৰিয়েকচন ভিডিঅ' আপোনালোকে পাই থাকিব এই দুটা চেনেলৰ মাধ্যমত চ' সেইকাৰণে কি কৰিব লাগিব আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব আৰু যি ফেচবুকৰ পৰা চাইছে ফলো কৰি দিব চ' ভিউৱাৰ্ছ এইখিনিত আমাৰ ছিলেকশ্যন নহল যিহেতু মানে শ্বেড মানে ছাঁ পৰি আছে বহুত জাগা ছিলেকশ্যন কৰাৰ পিছত লাষ্ট মমেণ্টত ইয়াত আহি ছিলেকশ্যন হলো আমি বহাৰ কাৰণে জাগাটো মানে ধুনীয়াকে ছিলেকশ্যন কৰি লৈছো আৰু যিহেতু ইমান ৰদৰ মাজত ভাইটিক বহাই ৰাখিছো একমাত্ৰ আপোনালোকৰ কাৰণে এতিয়া ভাইটি এটা মোৰ ফেভাৰিট মানে বহুত প্ৰিয় ছং তুছে নাৰাজ নেহি এইটো ভাইটিক গাবলৈ দিছো মোৰ ৰিকুৱেষ্ট যাতে ভাইটিয়ে যাতে দুই লাইন আপোনালোকৰ কাৰণে গাই শুনাই দিয়ে যাতে আপোনালোকে শুনি যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব जीने के लिए सोचा ही नहीं दर्द संभालने होंगे
मुस्कुराए तो मुस्कुराने की कर्ज उतारने होंगे। मुस्कुराऊं कभी तो लगता है जैसे होठों पे कर्ज रखा है। तुझसे नाराज नहीं जिंदगी, हैरान हूँ मैं, वो हैरान हूँ मैं। तेरे मासूम सवालों से परेशान हूँ मैं, हो परेशान हूँ मैं। सो व्यूअर्स अपने शुनिले ইয়ার আগত ভাইটিয়ে যেহেতু চারি পাঁচটা গান অলরেডি গাইছে আর গোয়ার পিছত অকমান হল মানে ডিঙিত ক্রাশটো আহি যায় সেই গানটো অকমান আপনাদের শুনতে কিবা পাইছে কিন্তু বহুত ধুনিয়া চেষ্টা করছে। আমি ইয়াত বহি লই কেনে বহুত ধুনিয়াকে গানটো শুনি পাইছো। সো যদি আপনাদের চান্স দিয়ে যদি ব্রেক দিয়ে তাহলে ভাইটি আরো ধুনিয়াকে গীত পরিবেশন করব পাৰিব। আর গীতর এই এনেকুৱা টাইপৰ ভিডিও যদি আপনাদের বিচারে আর কমেন্টে জনাব আপনাদের ভাল লাগিছে বেয়া লাগিছে আপনাদের দিয়া পরামর্শ দিয়ক। দিয়া পরামর্শ দিলেহে মই গম পাম যেনেকুৱা আনোয়ার ব্লগ অনার আছে মই আছো আমি গম পাম আপনাদের কমেন্টর দ্বারা লাইক ডিসলাইকর দ্বারা আমি গম পাম যে কেনেকুৱা হয়ে আছে। আমি চেষ্টা করিম আর পলিশ করার চেষ্টা করিম। সো ভিউয়ার্স এইটো আছিল ষ্টার কমল 24ৰ আজিৰ ব্লগ। আপনাদের ব্লগ কেনেকুৱা লাগিছে জনাব আর এনেকুৱা ধরনের ভিডিও পাবার কারণে আপনাদের চ্যানেলটো কি করবে লাগিব সাবস্ক্রাইব করবে। ওকে সো ভিডিওটা দেখার কারণে অশেষ ধন্যবাদ। থ্যাংকস ফর ওয়াচিং মাই ভিডিও। থ্যাংক ইউ।